কৰিছে ৰত্নকুবীৰ এষ্ট্ৰোলজাৰ কিৰুয়ং ৰত্নকুবীৰ এটি নাম খাটি ৰত্ন উচিত নাম আৰু ৰত্নকুবীৰ জ্যোতিষী কিৰুয়ংৰ তৰফৰ পৰা আগবঢ়োৱা প্ৰশ্ন উত্তৰ শিতানৰ যোৱা সপ্তাহ সোধা প্ৰশ্ন উত্তৰ শুদ্ধ উত্তৰটো হৈছে এ পপ ছিংগাৰ মাইকেল জেকচন আৰু লাকি ড্ৰযোগে নিৰ্বাচিত হৈছে প্ৰথম বিজয়ী অমৰ শইকীয়া কাৰ্বি আংলঙৰ আৰু দ্বিতীয় বিজয়ী হৈছে অনিমা ফুকন পদুমণি লখিমপুৰৰ শুভেচ্ছা আৰু শুভকামনা থাকিল বিজয়ী প্ৰতিযোগীলৈ ঐ কি হৈছে আমাক কবা নৰে এইজনে হেই লৰাজন নেকি হয় বাইদ ইয়ে হেইজন লৰা থ্যাংক ইউ এতিয়া আপোনালোকে যাব পাৰে কিবা খবৰ থাকিলে মই আপোনালোকক জনাম আৰু তুমি মোৰ লগত আহা কি গমে পা নাই এ দেখাটো ইয়াক সূৰ্যেন নালাগে তুমি বহাচোন ভয় কৰিব নালাগে বহা এতিয়া কোৱাচোন তুমি ইমান ডাঙৰ বেয়া কাম এটা কৰিবলৈ কিয় চেষ্টা কৰিছিলা শুনা তুমি একো ভয় কৰিব নালাগে মোক কোৱা কি হৈছিল মোৰ জীয়াই থাকিব মন নাই ইমান কম বয়সতে তোমাৰ লগত এনেকুৱা কি ঘটনা ঘটিল তুমি কোৱাচোন মোক একো ভয় কৰিব নালাগে মই তোমাৰ প্ৰব্লেমবিলাক চলভ কৰিবলৈ চেষ্টা কৰিম দুই তাৰিখে মোৰ ৰিজাল্ট দিছে ফেইল কৰিছা 75% পাইছোঁ হোৱাট ৰিজাল্ট দিয়াৰ পৰা দেউতাৰ গালি খায়েই আছোঁ মোৰ লগৰজনে ষ্টেণ্ড কৰিছে তাৰ ঘৰলৈ পাৰ্টি খাব গৈছিলোঁ তাৰ পিছৰ পৰাই একো নাই তুমি কথাখিনি কৈ যোৱাচোন দেউতাই কৈছে মোৰ দৰে লুজাৰ এটাই লোকৰ ছাকচেছৰ পাৰ্টি খাই থাকোঁতেই জীৱনটো যাব মই বোলে ইউজলেছ মই বোলে জীৱনত একোৱেই কৰিব নোৱাৰোঁ ঠিক আছে তুমি তোমাৰ দেউতাৰ নম্বৰটো মোক দিয়াচোন দেউতাক অকলে আহিছে ঠিক আছে তুমি ইয়াতে অলপমান বহা বোলা বাইলো হব বহকচোন হব হব কওকচোন কি হৈছে চাওক আপোনাৰ ল'ৰাই ছুইচাইড কৰাৰ চেষ্টা কৰিছিল কি হয় কেইজনমান ল'ৰাই তেওঁক লক্ষ্য কৰি আছিল আৰু উপযুক্ত সময়ত তেওঁলোক গৈ উপস্থিত হোৱাৰ কাৰণেহে এই দুৰ্ঘটনা হোৱাৰ পৰা ৰক্ষা পৰিছে ছুইচাইড হে তাই কি হৈছে তাৰ তাক আজি ঘৰলৈ গৈ মই চাওক আপোনাৰ ল'ৰাৰ অভিযোগ মতে এই দুৰ্ঘটনাৰ বাবে জগৰীয়া আপুনিয়ে মই য়েছ এক্সামত কম নম্বৰ পোৱাৰ কাৰণে আপুনি তেওঁক মেণ্টেল টৰ্চাৰ কৰিছে মেণ্টেল টৰ্চাৰ চাওক এক্সামত ল'ৰা ছোৱালীয়ে বেয়া ৰিজাল্ট কৰিলে মাক বাপেকে ল'ৰা ছোৱালীক গালি পাৰিবই কিন্তু সি ইমান বেয়া ৰিজাল্টটো কৰা নাই কিমান পাইছে 75% মাৰ্ক পাইছে কি কৰিব সি ক'ত ছিট পাব এখন ভাল কলেজত ছিট পাব নে ইঞ্জিনিয়াৰিং পঢ়িবনে নে ডক্টৰ পঢ়িব কিমান ফেচিলিটি ৰাখিছিলোঁ তাক মই এতিয়া মোৰ ষ্টেটাছ ক'ত গ'ল
গাটো ভাল লাগি গৈছো। হয় ছাৰ, বহুত দিনৰ মূৰত ষ্টেপ উঠিছো যে। এইটো কোন? অঁ ছাৰ, একদম ওচৰলে নাহিবিচোন, ওচৰলে নাহিবিচোন, নহলে মই জাপ মাৰি দিছো। কথা ক'বলৈ ইয়াত অকলে অকলে কিয় বহি আছ? হা, ভাল কথা ক'লো যে ঠেহ লাগিল। হা, ভাল কথা নুশুন। মই মেট্ৰিক দিছো, মই মেট্ৰিক পৰীক্ষা দিছো, দুবাৰ লোৱাতে পৰীক্ষাত পাছ কৰিছে, তাৰ গালিটো মই কিয় খাইছো? এই মূৰ্খ, তয়ো যদি ভালকে পঢ়া শুনা কৰিলিহেঁতেন, তয়োতো এদিন মেট্ৰিক দিব পাৰিলিহেঁতেন। ইমান ভাল ৰিজাল্ট কৰিব নালাগে, অন্ততঃ মূৰতটো কিবা এটা সোমালহেঁতেন। মইতো পৰীক্ষা দিম বুলি এবাৰ ভাবিয়ে থৈছো, কিন্তু পৰীক্ষাটো কেতিয়া আহি গুচি গৈছে মইতো গমেই নাপাইছো। খবৰ এটা হলে দিব নোৱাৰিছো? মোৰ ঘৰত মাছ মাংস আনিলে তোক কোনে খবৰ দিম? তই দেখোন চিধাই গৈ পাৱগে লগত। এই, এইটোক এইবিলাক চেঞ্জ কৰা, আগৰ ড্ৰেছত আহি যা থানালে। ঐ, যা মোৰ লগত, ঐ পৰীক্ষা দিবলৈ। আজি যদি ঘটনাটো ঘটি গ'লহেঁতেন, ছচাইটিত আপোনাৰ কি ষ্টেটাছ থাকিলহেঁতেন? বসুমতাৰী, আপুনি ল'ৰাজনক ঘৰত থৈ আহক, আৰু এওঁ ঘৰ গৈ নোপোৱালৈকে আপুনি তাৰ পৰা নাহিব। মেডাম, বল। কম পাৰ্চেণ্টেজ পোৱাৰ কাৰণে ল'ৰাক গালি পাৰি পাৰি ঘৰত থাকিব নোৱাৰা অৱস্থা কৰি দিছে। চাওক, মই মোৰ ল'ৰাক যথেষ্ট ফেচিলিটি দিছোঁ, আৰু সেই মতে যদি তাৰ ৰিজাল্ট ভাল নহয়, মই তাক শাসন কৰিমেই। এটা কথা মনত ৰাখিব, ফেচিলিটিয়ে কেতিয়াও ল'ৰা ছোৱালী নম্বৰ বঢ়াব নোৱাৰে, নহ'লে দুবেলা দুমুঠি খাবলৈ নোপোৱা ঘৰৰ ল'ৰা ছোৱালীয়ে কেতিয়াও ইমান ভাল ৰিজাল্ট নকৰিলেহেঁতেন। আপোনাৰখানে একদম ঠিক কথা কৈছে মেডাম, এইবাৰ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰীতে না মেক্সিমাম বেছি গৰীব ঘৰৰ ল'ৰা ছোৱালী বেছি ভাল পৰা পাছ কৰিছে। পৰীক্ষাত কম নম্বৰ পালে বুলিয়ে আপোনাৰ ল'ৰাটোৰ জীৱন এতিয়াও শেষ হৈ যোৱা নাই। এনেকৈ কিমান টপাৰ আমাৰ মাজৰ পৰা ওলাই গ'ল, কিন্তু সেইসকলৰ সকলোৰে আমাৰ সমাজখনলৈ কিমান অৱদান, ভাবি চাবচোন এবাৰ আপুনি। অলপ কম নম্বৰ পালেও আপোনাৰ ল'ৰাৰ সমাজখনত এজন ভাল মানুহ হিচাপে প্ৰতিষ্ঠা ল'বলৈ যথেষ্ট সময় আছে। হয়তো মই তাক প্ৰয়োজনতকৈ বেছি কথা শুনাইছোঁ, আচলতে মই মোৰ ফেমিলি আৰু কলিগৰ ওচৰত বৰ লাজ পাইছোঁ, সেইকাৰণেই। বিল গেটছৰ নাম শুনিছে? মাইক্ৰ'ছফ্টৰ প্ৰতিষ্ঠাপক আৰু বিশ্বৰ অন্যতম শ্ৰেষ্ঠ ধনী মানুহ, তেওঁ কিন্তু কোনো পৰীক্ষাতে টপ কৰা নাছিল। কিন্তু আজিৰ যুগত বিশ্বৰ টপ ইউনিভাৰ্চিটি কেইখনৰ টপাৰ কেইজন তেওঁৰে এমপ্লয়ী। গতিকে এতিয়া ঘৰলৈ যাওক আৰু ল'ৰাক বুজাওক, পৰীক্ষাৰ নম্বৰেই মানুহক মহান নকৰে, মানুহ মহান হয় নিজৰ কৰ্মৰ দ্বাৰা। যাওক, এনেকুৱা ভুল আৰু কেতিয়াও নকৰিব। পৰীক্ষাত নম্বৰ পাওক বা নাপাওক, আপোনাৰ ল'ৰাজন আপুনি ঘূৰাইটো পাইছে? Sorry and thank you. মণি, মই গৈ থাকোঁ। অঁ হেৰি নহয়, এনেকৈ ওলাল যে। মই বজাৰৰ পৰা কালি মানে সপোনত মাছৰ টেঙা খোৱা দেখিছোঁ। মাছ কিনিবলৈ যায়? টেঙা খোৱা দেখিলোঁ যে পেটটো ফুলি আছে, মানিমুনি অকণ কিনি খুন্দি খাই দিওঁ, আৰাম পাম। এই মানিমুনি আনিব যেতিয়া মাছ অকণো আনিব, পাকঘৰত এডালো পাচলি নাই দেই, লৈ আহিব। কি কথা কোৱা, অত মোনা ভৰাই ভৰাই পাচলি আনিলোঁ, সেইদিনা সৰু সৰু মাছ আনিলোঁ, কি কৰিলা? এই আপুনি কি কথা ক'বলৈ আহিছে, ধানৰ গুটি নেকি এনেকৈ সিঁচি দিম, ভৰ ভৰকৈ গজি আহিব, বস্তু খালে সেই হ'বই। মণি চোৱা, এনেই মোৰ হাতখন খোলা, তুমিও যদি এনেকুৱা ৱাদানি হোৱা, ঘৰখন কোনে ধৰি ৰাখিব কোৱা? এই কথা কৈছে চোৱা, সেই হাত ধৰিছোঁ কাৰণেইতো দুপইচা উন্নতি হৈছে। কম উন্নতি হৈছে নে দুপইচা? কম উন্নতি হৈছে আমাৰ, এনেকৈ হ'লে আৰু এতিয়া বাৰ পালিব লাগিব, পিছত বেয়া নাপাব। কিহৰ বাৰ? আওসী পূৰ্ণিমা একাদশী, সোম মংগল বৃহস্পতি শনি, বন্ধ মাছ মাংস কণী। এই মইহে বৰ মাছ মাংস কণী খাই থাকোঁ, নিজে চাগে নেখায়ে ন? এইটো তোৰ নোখোৱা চেহেৰা, বাপেৰৰ ঘৰত সাজে প্ৰতি মাছ মাংস খাবলৈ পাইছিলি, শেষকে পেলাইছ দুইটাই। কি কথা ক'বলৈ আহিছে, সপ্তাহটোৰ বজাৰ মানে মই অকলে খাওঁ ন, নিজে হ'লে একোৱে নেখায়, থাকোবলৈ আহিছে। অ বাইদেউ, আজি মেডাম আহি পোৱা নাই যে। আজি আমি সোনকালে পালোহি যে, সেইটো কাৰণে তেখেত আহি পোৱাহিয়ে নাই, আৰু যোনদিনাখন আমাৰ দেৰি হয় সেইদিনাখন চাবি তেখেত আহি হাজিৰ, তাৰপিছত খা গালি। হয় দে, ভগৱানে আমাক ফচাং বুলিয়ে ফচাই দে। তাকেহে,
আপুনি ঠিক কথাই কৈছে। ভগৱানে যাক দিব লাগে তাক নিদিয়ে, আৰু যাক দিব নালাগে তাক উপচাই দিয়ে। কমল, তাক কথা নুশুনা কিয়? দেখিছ কি কথাৰ লগত কি মিলাই সি খিচি পকাবলৈ ধৰিছে? ঐ তোৰাও আমাকে চেকে নহয়, মনে মনে বহি থাক, নহলে ভুকুৱাই পেলাম। আপুনি মোক যি কয় যি কৰে কৰক, মই সঁচা কথাই কৈছো, মোৰ গাত একো দুখ নাই। মোনালৈ কত যাবা? ভিক্ষা খুজিবলৈ যাওঁ। তাই কিবা সুধিলে কিবা কয়? তই এইটো কুৱেশ্যন সুধিছ? কি প্ৰশ্ন সুধিলো মই? মানুহ মোনালৈ ক'লে যায় বাজাৰত। তেতিয়াহ'লে আৰে মোনালৈ মানুহ বেলেগ কামত নাযায় নেকি? পিছে তই ৰাতিপুৱাই পাই ইমান ডাঙৰ মোনালৈ ক'ত যাবা? তই একো গমেই নাপাৱ নেকি? অহ, পাৰ্টি নহয় নেকি? কাৰ পাৰ্টিয়ে কি এইটো? একো কথা এটা গম নাপায় পোৱা নাই তোক। কচোন কওঁ কোৱা, মই সময় পালে আহি আমি ৰৈ থাক। সি এটাও কথা ভালকে নকয়েহি। বাজাৰটো কি হ'ব বাৰু? কমলক সুধিব লাগিব। ভগৱানে যি কৰে ভালৰ কাৰণেই কৰে। মই এইবিলাক কথা ভাবিলে কেতিয়াবা নিজৰ ওপৰতে খং উঠে ভণ্টি। এই সেইবিলাক খং কৰি লাভ নাই, যা যা এতিয়া। বাৰু আইছো দে। শুনচোন শুন, আকৌ নিজে যাব দি কেনে পিছফালৰ পৰা মাতা? একো নহয় দে। আৰু শুনচোন, আজি দুপৰীয়া ভাত সাজ ইয়াতে খাবিহি দেই। কিয়? জোঁৱাইৰে মাছ বিচাৰি গৈছে, মই ভাবিছো ভাল বস্তু এটা, ঘৰতনো মানুহ কেইটা, তিনিটাহে, দেখা শুনাকে খাওঁ। এইটো বস্তু হয় কিন্তু মই বা টাইম পাওঁ নে নাপাওঁ। বাৰু চাহ এটা মাৰিম দে। হ'ব দে, যা যা এতিয়া। ইমান পোক আছে। কি হৈছে? ও এডাল ফচিছে। কিহত ফচিলো মই? ও এডাল বেয়া অভ্যাস হৈছে। কি বেয়া অভ্যাস? ও মানুহ জুপিছে। কাক জুপিছ মই? নিজে চাহ বেহৰ